হয় মই এই মুহূৰ্তত উপস্থিত আছো এছিয়াৰ সৰ্ববৃহৎ অৰ্থাৎ বিখ্যাত কলৰ বজাৰ দৰংগীৰ কলা বজাৰ আৰু এই কলা বজাৰ দেখিবলৈ পোৱা গৈছে যে কলেৰে ভৰি পৰিছে মই প্ৰথমতে সেই দৃশ্য দেখুৱাম ইয়া চাওক এছিয়াৰ বিখ্যাত কলৰ বজাৰ যি দৰংগীৰ পাইকাৰী কলৰ বজাৰ এই কলৰ বজাৰ দেখিবলৈ পোৱা গৈছে যে আচলতে কলেৰে ভৰি পৰিছে আৰু বহিৰাজ্যৰ পৰা বিভিন্ন ঠাইত আচলতে দেখিবলৈ পোৱা গৈছে বেপাৰীসকল ইয়ালৈ কল কিনিবৰ কাৰণে ঢাপলি মেলিছে আৰু সেই দৃশ্য দেখুৱাই গৈছোঁ চৌপাশে কেৱল খালি কল কল আৰু দেখিবলৈ পোৱা গৈছে এক ট্ৰাক আৰু ইয়াৰ পৰাই আচলতে ৰপ্তানি হয় বহিৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰু ছট পূজালৈকে চলিব আচলতে এই কলৰ বজাৰ দিনে নিশাই চলিছে দৰংগীৰ এই বৃহৎ কলৰ বজাৰত আৰু ইয়াৰ যি দৰংগীৰ উন্নয়ন সমিতিৰ বিষয় ব্যৱসায়ীসকল আছে মই আপোনাৰ পৰা জানিব বিচাৰিম হয় নমস্কাৰ আৰু সকলোলৈকে মই দীপাৱলী আৰু কালী পূজাৰ শুভেচ্ছা জনাইছোঁ কল মূলতঃ আমাৰ ইয়াত আজিকালি মানে আগৰ পৰাই অসম আৰু মেঘালয় আৰু আগত মানে মেঘালয়ৰ বহুত দূৰৰ পৰা আহিছিলে কিন্তু আজিকালি মানে মেঘালয়ৰ কিছু কিছু ঠাইত মানে বজাৰ হয় বুলি জানিব পাৰিছোঁ আমি যি নহওক অসমৰ দাঁতি কাষৰীয়া যিমান মানে আমাৰ ওচৰৰ দাঁতি কাষৰীয়া আমাৰ কামৰূপ জিলাৰ পৰাও আহে গোৱালপাৰা জিলাৰ ওচৰ যিখিনি ঠাই আছে গোটেই ঠাইবিলাকৰ পৰা আহে আৰু মেঘালয়ৰ পৰা এতিয়াও আহে তো এইখিনিৰ পৰা আৰু ৰপ্তানি বোলে ছট পূজাৰ যিটো বজাৰ এই বজাৰখন আচলতে এই মানে বিহাৰত বুজন সংখ্যক বিহাৰলৈ যায় তাৰপিছত বেংগললৈও যায় কিন্তু কম সংখ্যক কাৰণ ছট পূজাটো বেংগলতো বিহাৰী আছে নোহোৱা নহয় তো সেইকাৰণে বিহাৰলৈ বেছিকৈ যায় বেংগল আৰু ঝাৰখণ্ড আৰু নেপাল এইকেইটা ঠাইত যায় মানে বাহিৰৰ দেশ বুলিলে আমি নেপালকে জানো আৰু দাম এইবাৰ ভাল এইবাৰ আমাৰ সেইকাৰণে ভাল লাগিছে দাম ভাল কাৰণে মানে কল বহুত আহিছে বজাৰলৈ দাম প্ৰথম দিনা আমি 350-350 চেনী চম্পা কলটো গৈছে দুই এটা যিবিলাক মানে ডাঙৰ ডাঙৰ সেইবিলাক 400-500 গৈছে আৰু 100 টকাৰ কমত যোৱা নাই বুলি আমি শুনিব পাৰিছোঁ অন্যান্য বছৰত মানে হয় কি একেবাৰতে গোটেই কল আহে তো 50-40 টকাটো বিক্ৰী হয় সৰু সৰু যিবিলাক একদম সৰু সৰু কিন্তু এইবাৰ মানে একে সৰু মানে থোক এটাতো 100 টকাৰ কম যোৱা নাই এইটো এটা ভাল লগা খবৰ আৰু এইবাৰ মানে ভাল লাগিছে আৰু বজাৰখন খুব সুন্দৰভাৱে চলি আছে মই প্ৰথমতে সাংবাদিক বন্ধুসকললৈ শুভেচ্ছা জনাইছোঁ আৰু সমগ্ৰ অসমবাসীৰ লগতে মেঘালয় সমগ্ৰ ৰাজ্যক মই দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ আজি আমাৰ দীপাৱলী আৰু দেৱালীৰ প্ৰাক মুহূৰ্তত যেনেকৈ কলেৰে উভচি পৰিছে আপোনালোকে দেখিবলৈ পাইছে অন্যান্য বছৰৰ তুলনাত এইবিলাক আমি অলপ বেছি হোৱাটো খুবেই অনুভৱ কৰিছোঁ আমি আটাইয়ে অনুভৱ কৰিছোঁ আৰু আপোনালোকেও অনুভৱ কৰিছে যে গতিকে বজাৰখন আমাৰ সুচাৰুৰূপে চলি আছে আৰু আমাৰ যিসকল বাহিৰৰ পৰা বেপাৰী আহে তেওঁলোকক আমি থকা পানী বা বিজুলী এইসকল আমি গোটেইবিলাক মানে তেওঁলোকক মানে ঠিক সুচাৰুৰূপে থকাৰ কাৰণে ভালকৈ থকাৰ কাৰণে আমি দৰংগীৰ আঞ্চলিক উন্নয়ন সমিতিয়ে প্ৰত্যেক বছৰে সেই সুবিধাটো কৰাই দি আছোঁ আৰু বৰ্তমানে কৰাই দি থাকিম আৰু ভৱিষ্যতলৈকে এইখিনি আমি কৰাই দি থাকিম আৰু বজাৰ এতিয়া বৰ্তমান আমাৰ দিনে নিশাই প্ৰাক্তম মানে আমাৰ যিটো ছট পূজা তাৰ প্ৰাক মুহূৰ্তলৈকে আমাৰ বজাৰখন চলিয়ে থাকিব দিনে ৰাতি চলি থাকিব আপোনাৰ পৰা জানিব বিচাৰিম মেলা দেখিবলৈ পোৱা গৈছে ধন্যবাদ এতিয়া আপোনালোকে নিজ চকুৰে দেখিছে যিমানবিলাক কল আৰু যেনেকৈ মানুহ মেলা সদৃশেই হৈছে এনেকৈ মানে ছট পূজাৰ আগমুহূৰ্তত আমাৰ যিটো কলৰ বজাৰ এনেকৈ প্ৰত্যেক বছৰে হৈ আহি আছে আপোনালোকে দেখিছেই মেলা সদৃশেই হৈ আছে হয় যিহেতু দীপাৱলীৰ প্ৰাক মুহূৰ্তৰ পৰাই বজাৰখনত দিনে নিশাই বজাৰ হয় আৰু প্ৰায় ছট মাহৰ আগমুহূৰ্তলৈকে এই বজাৰখন চলিব আৰু ইয়াত দেখিবলৈ পোৱা গৈছে যে আচলতে বিশেষকৈ কামৰূপ আৰু মেঘালয়ৰ যিসকল ক্ষুদ্ৰ ব্যৱসায় আছে ইয়াত বিক্ৰী কৰিবলৈ আহে আৰু ইয়াৰ পৰাই বহিৰাজ্যৰ বিভিন্ন ঠাইত ৰপ্তানি হয় কল আৰু দেখিবলৈ পোৱা গৈছে যে এক কলৰ মেলাত পৰিণত হোৱা পৰিলক্ষিত হৈছে চৌপাশে কেৱল কল আৰু ট্ৰাক আৰু প্ৰতিদিনে প্ৰায় 20-30 ট্ৰাক
কল ইয়ার রপ্তানি হয়েছে বহিরাজ্যলে আর এনেদরে দেখবলে পাওয়া গেছে এশিয়ার সর্ববৃহৎ পাইকারি কলর বাজার দরঙ্গির দেখবলে পাওয়া গেছে মেলার সদৃশ কলর বাজার। আপনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।